न्यूज़ 18 हाथत आसुर परामर्शदाता कमिटी दाखिल करा प्रतिवेदन की आसे परामर्शदाता कमिटीर एक प्रतिवेदनत परामर्शदाता कमिटीए की अभियोग आनिसे अहम गण परिषदर विरुद्धे आको आसुर उरहत राजनैतिक दल केतिया आत्मप्रकाश घटिब आसुर नेतृत्वत राजनैतिक दलर की आसे परामर्शदाता कमिटीर प्रतिवेदनत आगबढ़ाइसेने राजनैतिक दल गठनर परामर्श राज्य 16গৰাকী বিশিষ্ট ব্যক্তিক লৈ সদৌ অসম ছাত্র সন্থা আৰু অসম যুৱ ছাত্র পৰিষদে যোৱা 19 আগষ্টত গঠন কৰা অসম পৰামৰ্শদাতা কমিটিয়ে দাখিল কৰিছে নিজৰ প্ৰতিবেদন সেই কমিটিয়ে যোৱা 2 ছেপ্টেম্বৰত আসু আৰু যুৱ ছাত্র পৰিষদৰ হাতত দাখিল কৰা প্ৰতিবেদন আহি পৰিছে নিউজ 18ৰ হাতলৈ অসম গণ পৰিষদ ৰাষ্ট্ৰীয় দলৰ হাতত বিক্ৰী যোৱাৰ অভিযোগেৰে আঞ্চলিক শক্তি গঠনৰ পৰামৰ্শ কমিটিৰ অসমীয়াৰ বাবে গঠন হবলগীয়া আঞ্চলিক শক্তিটোৰ মূল মন্ত্র আসাম ফার্স্ট অলওয়েজ এন্ড এভার অগপই অতি নির্লজ্জভাবে বিজেপির ওসরত নিজৰ পৰিচয় আৰু আদৰ্শ আত্মসমৰ্পণ কৰা বুলি স্পষ্টকৈ উল্লেখ কৰি এটা আঞ্চলিক শক্তি গঠনৰ পৰামৰ্শ আগবঢ়াইছে যত অসম পৰামৰ্শদাতা কমিটিয়ে কৈছে খিলঞ্জীয়া জনগোষ্ঠী সাহ জনগোষ্ঠী জনজাতীয় অজনজাতীয় আৰু সংখ্যালঘু সম্প্ৰদায়ক জড়িত কৰিব লাগিব আঞ্চলিক শক্তিয়ে চলিত মাহৰ মাজভাগতে এখন সংবাদ মেলেৰে আসু আৰু এজেওয়াইসিপিয়ে ৰাজহুৱা কৰিব দলটোৰ বিষয়ে আসু এজেওয়াইসিপিৰ লগ লাগিব কৃষক মুক্তিও হয় শুনি হয়তো আচৰিত হৈছে কিন্তু এয়াই সত্য পৰামৰ্শদাতা কমিটিয়ে দিয়া পৰামৰ্শৰ ভিত্তিত আসু আৰু যুৱ ছাত্ৰ পৰিষদে ৰাজনৈতিক দল গঠনৰ পূৰ্বে গঠন কৰিব এখন আহ্বায়ক কমিটি যিখন আহ্বায়ক কমিটিত থাকিব কৃষক মুক্তিৰ নেতৃত্ব আৰু এই আহ্বায়ক কমিটিয়ে জন্ম হবলগীয়া আঞ্চলিক দলটোৰ ৰূপৰেখা নিৰ্ণয় কৰিব এতিয়া কথা হ'ল 1985 চনত জন্ম হোৱা অসমৰ প্ৰধান আঞ্চলিক ৰাজনৈতিক দল অসম গণ পৰিষদে অসমবাসীক প্ৰবঞ্চনাৰ অভিযোগৰে নতুনকৈ গঠন হবলগীয়া এই ৰাজনৈতিক সংগঠনটোক অসমবাসীয়ে বিশ্বাসত ল'বনে কেমেৰা পৰ্সন প্ৰভাস সিংৰ সহযোগত মই ৰাজু বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট ইফালে ৰাজ্যত শীঘ্ৰে আত্মপ্ৰকাশ কৰিব আন এটা ৰাজনৈতিক দলে বাঙালী যুৱ ছাত্ৰ ফেডাৰেচনৰ নেতৃত্বত গঠন হ'ব এই নতুন ৰাজনৈতিক দল সংবাদমেল পাতি বাঙালী যুৱ ছাত্ৰ ফেডাৰেচনৰ অভিযোগ বৰ্তমানৰ ৰাজ্য চৰকাৰখন বাঙালী বিদ্বেষী জাতীয় সংগঠনৰ পৰা ৰাজনৈতিক শক্তিত পৰিণত হ'ব ৰাজ্যৰ আন এটা জাতীয় সংগঠন অক্টোবৰ মাহৰ ভিতৰত বাঙালী যুৱ ছাত্ৰ ফেডাৰেচনৰ নেতৃত্বত গঠন হ'ব নতুন ৰাজনৈতিক দল সংবাদ মেলত এই ঘোষণা সদৌ অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেচনৰ কেন্দ্ৰীয় সভাপতি দীপক দেৰ যে আমি অতি সত্য আমি সম্ভৱত 21 অক্টোবৰত যিদিনাকে নেতাজীয়ে দেশ স্বাধীন বুলি প্ৰথম তেওঁ আজাদিন ফৌজৰ চৰকাৰৰ পতাকা উত্তোলন কৰিছে সেইদিনা আমি অভিৱৰ্তন কৰি আছোঁ অসমৰ অভিৱৰ্তন কৰি আমি আমাৰ ৰাজনৈতিক দল আমি সেইদিনা ঘোষণা কৰিছোঁ বৰ্তমানৰ বিজেপি চৰকাৰক উৎখাত কৰাৰ স্বাৰ্থত ৰাজনৈতিক দলৰ জন্ম দিয়াৰ পৰিকল্পনা কৰিছে বাঙালী জাতীয় সংগঠনটোৱে সংগঠনটোৰ অভিযোগ ৰাজ্যত বসবাস কৰা বাঙালী লোকসকলক বৰ্তমানৰ বিজেপি চৰকাৰখনে হাৰাশাস্তি কৰি আহিছে আৰু সেইবাবে খিলঞ্জীয়া লোকক ৰক্ষণাবেক্ষণ দিয়াৰ স্বাৰ্থত এই ৰাজনৈতিক দল গঠনৰ পৰিকল্পনা কৰিছে এই সংগঠনটোৱে মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী নিউজ 18 অসম নৰ্থ ইষ্ট হীৰেণ গোহাঁই বামপন্থী তেওঁ ভগৱান বিশ্বাস নকৰে আৰু সেইবাবে মন্দিৰ মছজিদত অনুদান দিলে বেয়া পায় নলবাৰীত বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই কেনেদৰে তীব্ৰ সমালোচনা কৰে জয়ন্ত মল্লবৰুৱাই নলবাৰীত অসম দৰ্শন আঁচনিৰ অধীনত বালিলেচা কালী মন্দিৰত আঁচনিৰ আধাৰশিলা স্থাপন কৰিবলৈ আহি এই মন্তব্য আগবঢ়ায় জয়ন্ত মল্লবৰুৱাই আধাৰশিলা স্থাপন অনুষ্ঠানত কংগ্ৰেছকো তীব্ৰ সমালোচনা কৰে বৰুৱাই অসমৰ নামঘৰসমূহলৈ অসমৰ প্ৰতিটো সমষ্টিৰ 55 টাকাকৈ নামঘৰত আমি 2.5 লাখ টকাকৈ দিম আৰু অসমৰ নামঘৰসমূহ তেখেতসকলে এটা সময়ত কৈ ফুৰিছিল যে অসমৰ নামঘৰসমূহ কোনো সাংস মানে ধৰ্মীয় অনুষ্ঠান বুলি ধৰিব নালাগে এয়া সাংস্কৃতিক কেন্দ্ৰ সামাজিক কেন্দ্ৰ গতিকে আমি অসমৰ এই সাংস্কৃতিক কেন্দ্ৰ বা সমাজ জীৱন গঢ় লোৱা নামঘৰসমূহলৈ আমি 2.5 লাখ টকা দিছোঁ গতিকে তেওঁ আচলতে আনন্দ পাব লাগিছিল তেওঁ কিয় দুখ পাইছে নাজানো আচলতে বামপন্থী মানুহবিলাকে এনেকুৱা ভগৱান বিশ্বাস নকৰে গতিকে ভগৱান বুলি ক'লে শংকৰদেৱকো তেওঁলোকে অৱমাননা কৰিবলৈ চায় মহাপুৰুষ শংকৰ মাধৱৰ এই অনুপম সৃষ্টি নামঘৰ
নামঘৰবিলাকত এখন চৰকাৰে 8000 নামঘৰৰ 2 লাখ টকা কৈ দিব কিমান ডাঙৰ কাম এই কামটো সমালোচনা কৰা মানে তেওঁলোকে এই বামপন্থীৰ চিন্তাধাৰা মানুহবিলাকে ভগৱান বিশ্বাস নকৰে ৰাহুল গান্ধী ডাঙৰিয়াই মানে মেচিনেৰে আলু সোমাই পিছফালেৰে সোণ ওলোৱা কথা কয় গতিকে এই ধৰণৰ অদ্ভুত কথা কৈয়ে থাকে তেওঁলোকে গতিকে আলুৰ পৰা সোণ বনোৱা কথা কয় গতিকে এনেকুৱা ধৰণৰ কিবা এটা অদ্ভুত পৰিকল্পনা এটা ৰাহুল গান্ধীয়ে বোলে ক'ৰবাত কৈছে 7000 to 7500 টকা দিবলৈ গতিকে যোৱা 15 বছৰত তেওঁলোকে কি দিলে দেখিলে গতিকে এইবিলাক কথাৰ কোনো গুৰুত্ব নাই এইবিলাক তাতকৈ ডাঙৰ কথা হ'ল ৰিপুণ বৰা কোন কবৰ কাৰণে তেওঁ কি হ'ব ভৱিষ্যতে তেওঁ কি মুখ্যমন্ত্ৰী কেণ্ডিডেট নেকি তেওঁ কোন হয় কবৰ কাৰণে তেওঁ কবৰ অথৰিটিটো ক'ৰ পৰা পালে গতিকে তেওঁ সেই কথাবিলাক চিন্তা কৰক যে তেওঁলোকে আচলতে কোৱাৰ অথৰিটি আছে নে নাই আৰু এই কথাবিলাক ৰাহুল গান্ধী ডাঙৰে আলুৰ পৰা সোণ ওলোৱাৰ দৰে কৈছে গতিকে এইবিলাক কথাৰ কোনো মূল্য নাই কংগ্ৰেছ ক্ষমতালৈ আহিলে দৰিদ্ৰ মহিলাই মাহে পাব 7500 টকা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই নিৰ্বাচনী টোপ দিয়াৰ লগে লগে এতিয়া বিজেপিৰ তুচ্ছ তাচ্ছিল্য কংগ্ৰেছে আলু চেপি সোণ উলিয়াব বুলি কটাক্ষ জয়ন্ত মল্লৰ কংগ্ৰেছৰ গাদীৰ সপোন অলিক বুলিও মন্তব্য কৰে ৰাজ্যিক বিজেপিৰ মুখপাত্ৰগৰাকীয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই ক'লে আগন্তুক নির্বাচনত কংগ্রেস শাসনলৈ আহিলে দুখিয়া মহিলাক দিব 7500 টকাকৈ ইয়াৰ পিছতেই বিজেপি তুচ্ছত আছিল পৰ্যটন নিগমৰ অধ্যক্ষ জয়ন্ত মল্ল বৰুৱাই ক'লে কংগ্ৰেছ চৰকাৰে ধন দিয়াটো আলু চেপি সোণ উলিওৱাৰ লেখিয়া কথা ৰাহুল গান্ধী ডাঙৰীয়াই মানে মেচিনেৰে আলু সোমাই পিছফালেৰে সোণ ওলোৱা কথা কয় গতিকে এই ধৰণৰ অদ্ভুত কথা কৈয়ে থাকে তেওঁলোকে গতিকে আলুৰ পৰা সোণ বনোৱা কথা কয় গতিকে এনেকুৱা ধৰণৰ কিবা এটা অদ্ভুত পৰিকল্পনা এটা ৰাহুল গান্ধীয়ে বোলে ক'ৰবাত কৈছে 7000 to 7500 টকা দিবলৈ গতিকে যোৱা 15 বছৰত তেওঁলোকে কি দিলে দেখিলে গতিকে এইবিলাক কথাৰ কোনো গুৰুত্ব নাই এইবিলাক তাতকৈ ডাঙৰ কথা হ'ল কি ৰিপুণ বৰা কোন কবৰ কাৰণে তেওঁ কি হ'ব ভৱিষ্যতে তেওঁ কি মুখ্যমন্ত্ৰী কেণ্ডিডেট নেকি তেওঁ কোন হয় কবৰ কাৰণে তেওঁ কবৰ অথৰিটিটো ক'ৰ পৰা পালে গতিকে তেওঁ সেই কথাবিলাক চিন্তা কৰক যে তেওঁলোকে আচলতে কোৱাৰ অথৰিটি আছে নে নাই আৰু এই কথাবিলাক ৰাহুল গান্ধী ডাঙৰে আলুৰ পৰা সোণ ওলোৱাৰ দৰে কৈছে গতিকে এইবিলাক কথাৰ কোনো মূল্য নাই বিজেপিৰ ৰাজ্যিক মুখপাত্ৰ ফণী ডেকাই ক'লে কংগ্ৰেছ চৰকাৰ কোনো কাৰণতেই নাহে ক্ষমতালৈ দুখীয়া মহিলাক ধন দিবলৈ যোৱাৰ প্ৰতিশ্ৰুতি দুখীয়াক তাচ্ছিল্য মাথোন ৰিপুণ বৰা ডাঙৰীয়াই কৈছে তেখেতসকলৰ হেনো চৰকাৰ আহিলেই 7500 তেওঁলোকে দিব আমি প্ৰত্যাহ্বান আকাৰে জনাইছোঁ যে 2021 চৰকাৰ ভাৰতীয় জনতা পাৰ্টিৰেই হ'ব ইয়াত কংগ্ৰেছ দলৰ চৰকাৰটো হ'ব নোৱাৰে আৰু বিগত 15 বছৰৰ যিবিলাক তেওঁলোকে কাম কৰিছে যিবোৰ গেলি পচি গৈছে এইবোৰ চাফ চিকুণ কৰোঁতে যোৱা 4 বছৰ এইখন চৰকাৰৰ বহুত সময় নহয় তথাপিতো যি ধৰণে কাম কৰিছে মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চৰকাৰখনে তাত ইতিহাস হৈছে ইফালে 2021 পুনৰ বিজেপিয়ে ক্ষমতালৈ আহিব বুলি মন্তব্য কৰি মন্ত্ৰী পীয়ুষ হাজৰিকাৰ দাবী কংগ্ৰেছ AIDFৰ মিত্ৰতাই লাভতকৈ ক্ষতিহে কৰিব কংগ্ৰেছক মোক বহুতো কংগ্ৰেছ দলৰ সদস্যই আপোনাৰ সম্পৰ্কৰ পৰা কৈ আছে যে এইবাৰ কেণ্ডিডেটৰ ঘৰ মানুহেও ভোট নিদিব পাৰে কংগ্ৰেছক তো তেখেতলোকৰ বিশেষকৈ আপাৰ আছামৰ মানুহখিনিৰ অত্যন্ত আঘাত লাগিছে যে আজমলৰ লগত এলায়েন্স হ'ল যিটো এলায়েন্স যিটো নোহোৱাৰ কাৰণে হুইজ বদৰুদ্দিন আজমলৰ কাৰণেই বহুত অসমীয়া মানুহে কংগ্ৰেছক ভোট দি আছিল সেইটো নাইকিয়া হৈ গ'ল গতিকে আমাৰ কাৰণে ভালহে হৈছে তেওঁলোকৰ চৰিত্ৰটো ওলাই পৰিলে আমাৰ কাৰণে ভাল হৈছে মই আজিও কৈছোঁ আকৌ ক'ম কালিও কৈছোঁ অহাকালিও ক'ম এৰ কামিং বেক টু দ্য পাৱাৰ এগেইন ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে চিটি 18ত লৈছোঁ আন এটি বাণিজ্যিক বিৰতি ঘাটক বন্ধুৰ হাতত প্ৰাণ গৈছিল ওদালগুৰিৰ যুৱ চিকিৎসক ৰাহুল বসুমতাৰীৰ যোৰহাটৰ ভাড়াঘৰত সংঘটিত হত্যাকাণ্ডক 24 ঘণ্টাৰ ভিতৰতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ৰাহুলৰ ঘাতক বন্ধুক কিন্তু কিহৰ বাবে হত্যা কৰা হৈছিল যুৱ চিকিৎসকগৰাকীক
এই রিপোর্ট আগবাই সিটি 18 পৰা বিদায় লৈছো নমস্কাৰ ঘটনা সংঘটিত হওয়ার 24 ঘণ্টা নহতেই আরক্ষী গ্রেপ্তার করিলে জোরহাটের যুব চিকিৎসক হত্যাকাণ্ডর মূল অভিযুক্তক জোরহাটের ডাক্তার জে কে শইকীয়া হোমিওপ্যাথিক চিকিৎসা মহাবিদ্যালয়ের ইন্টার্ন চিকিৎসক রাহুল বসুমতারীর হত্যা করার অভিযোগত দিগন্ত তাঁতি নামের যুবকজনক শনিবার নিশা গ্রেপ্তার করে আরক্ষী জোরহাটের অতিরিক্ত আরক্ষী অধীক্ষক প্রকাশ সোনোয়ালের তদারকিত যা আরক্ষীর এটা দলে গড়ালির সদর গেটর সমীপর বাসগৃহের দিগন্ত গ্রেপ্তার করে রাহুলের নতুন বন্ধু দিগন্ত পেশাত এগারী পেইন্টার আর দিগন্তর সঙ্গে রাহুলের বন্ধুত্ব দীর্ঘদিনিয়া নাছিল বলে আরক্ষীর তদন্ত প্রকাশ পাইছে ধৃত দিগন্তর আরক্ষীয়ে মৃত রাহুলের মোবাইল ফোনটো উদ্ধার করে দেওবারে সিনামরা বাগিচার সমীপর এটা ঘরের পর আরক্ষী ধৃত দিগন্তর স্বীকারোক্তির ভিত্তিত রাহুলের রয়্যাল এনফিল্ড মটর সাইকেল ইয়ার চাবি ক্যামেরা নগদধনকে ধরে বহু সামগ্রী উদ্ধার করবলে সক্ষম হয় ইতিমধ্যে আরক্ষীর জেরা ধৃত দিগন্তই হত্যাকাণ্ডের কথা স্বীকার করেছে হত্যা করার পিছত কাপড় সলাই বাথরুমত গা ধুই রাহুলের কোঠাত বহু সময় পার করেছিল দিগন্তই সিদিনাখন রাতি তেওঁলোকে ভাত পানি খাই একেলগে আছিল শুইছিল একেলগে কিন্তু শেষ রাতে পিনে কিবা তেওঁলোকৰ কথা কটাকটি হয় মনোমালিন্য হয় আর তার যার ফলত পরিণত হত্যাকাণ্ড সংঘটিত হয় আর হত্যাকারী শীতল মস্তিষ্কে যেটা দেখিলে গাত ব্লাড লাগিছে তেজ লাগিছে বাথরুমত গা ধুই তারপরে যেখিনি বস্তু আছিল তেজ লগা ডিসপোজ করব চেষ্টা করেছিল কিন্তু গোটেখিনি নয় আমি পাইছো কিছু বস্তু সামগ্রী শনিবারে পুয়া জোরহাট নগরের চন্দননগরের বাইলেন নম্বর 4